এইখিনিতে লৈ আনিছোঁ আমাৰ অসম বাহিৰৰ বাবে বহুত এটা ভাল খবৰ, কিয়নো আপোনালোকে 2000 টকাটোৰ বাবে বহুতে অপেক্ষা কৰি আছিলে, বহুতে বাট চাই আছিলে। এতিয়া আমাৰ অপেক্ষা অন্ত পৰে, কিয়নো আমাৰ অসম চৰকাৰে ফাইনেলি প্ৰথম লিষ্টখন মুকলি কৰি দিলে আৰু এই লিষ্টত যাৰ যাৰ নাম থাকিব তেওঁলোকে লাভ কৰিব প্ৰথম 2000 টকাটো। আৰু এই 2000 টকাটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনোৱাৰ মতে আপোনালোকে দুৰ্গা পূজাৰ আগতে 7 অক্টোবৰ তাৰিখে আপোনালোকে এই টকাটো লাভ কৰিব। সেইবাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুত এটা ভাল ভিডিঅ' হ'ব লাগিছে, কিয়নো আপোনালোকে মই আপোনালোকে ষ্টেপ বাই ষ্টেপ জনাই দিম যে আপোনালোকে কেনেকুৱা আপোনাৰ মোবাইল ফোনটোৰ জৰিয়তে আপোনালোকে ঘৰতে বহি আপোনাৰ লিষ্টখন চেক কৰিব পাৰিব আৰু লিষ্টৰ পৰা আপোনাৰ নামটো। সেইবাবে প্ৰথমে আপোনালোকে লিষ্টখন চেক কৰিবলৈ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি মই লিখাৰ দৰে আপোনালোকে চাৰ্চ কৰিব, লাখপতি বাইদেউ লিষ্ট আসাম বুলি আপোনালোকে এইদৰে লিখি চাৰ্চ কৰিব। তাৰপিছত চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো প্ৰথম লিংক আহিব আপোনালোকে চাব পাইছে, প্ৰথম লিংক, এই লিংকটোতে আপোনালোকে ক্লিক কৰি দিব। প্ৰথম লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এইদৰে আহিব। প্ৰথমে আপোনাৰ ইয়াৰ পৰা আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব, আপোনাৰ যোনটো ডিষ্ট্ৰিক্ট হয় সেইটো ভালদৰে চাই ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ আপোনাৰ ব্লকটো ছিলেক্ট কৰি লাগিব, এই ইয়াৰ পৰা আপোনালোকে ব্লকটো ছিলেক্ট কৰি ল'ব। ব্লকখন কৰাৰ লগে লগে আপোনালোকে পুনৰ আকৌ ঠিক একেদৰে আহি যাব, পুনৰ আপোনালোকে তলফালে যাব, তলফালে গৈ আপোনাৰ গ্ৰাম পঞ্চায়তটো ছিলেক্ট কৰিব লাগিব, ইয়াৰ পৰা গাঁও পঞ্চায়তটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ পুনৰ তলফালে আহিব, তলফালে আহি এতিয়া আপোনাৰ ভিলেজ আপোনাৰ গাঁওখনৰ নাম ছিলেক্ট কৰিব লাগিব, ইয়াৰ পৰা আপোনাৰ গাঁওখনৰ নাম চাই আপোনাৰ গাঁও যোনটো সেইটো ছিলেক্ট কৰি ল'ব। গাঁওখনৰ নাম ছিলেক্ট কৰাৰ লগে লগে আপোনাৰ আহি যাব, তলফালে আহিব আপোনাৰ গ্ৰুপ নেম, এতিয়া আপোনাৰ যিকোনো কেটেগৰীৰ এটা গ্ৰুপ নাম থাকে গোটৰ, সেই গ্ৰুপ নামটো আপোনালোকে ইয়াৰ পৰা মানে আপোনাৰ গ্ৰুপৰ যোনটো নাম হয় সেই নামটো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। নামটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে জাষ্ট তলফালে আহিব, তলফালে আহি আপোনালোকে চাব পাৰে লিষ্টখন আহি গ'ল, চাব পাৰিছে লিষ্টখন। আপোনালোকে এই লিষ্টত যদি আপোনাৰ নামটো আছে তেন্তে আপোনাৰ দুৰ্গা পূজাৰ আগতে মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনোৱা মতে 7 অক্টোবৰ তাৰিখে আপোনালোকৰ বেংক একাউণ্টলৈ সোমাই যাব। সেইবাবে আপোনালোকে আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে, যদি কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্টত জনাব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আজিলৈ ইমানটা মাৰিছোঁ, ধন্যবাদ।